মৰাণৰ আটাইকেইটা জাতীয় জনগোষ্ঠীয় সংগঠন ঐক্যবদ্ধভাৱে এখন আমি ৰাজহুৱা সভা আহ্বান কৰিছিলোঁ আৰু সেই সময়তে আমাৰ এই প্ৰস্তাৱটো আমি গ্ৰহণ কৰিছিলোঁ যে মৰাণত যিমান ব্যৱসায় প্ৰতিষ্ঠান তথা উদ্যোগ আছে সকলোতে অসমীয়া ভাষাটো প্ৰয়োগ কৰাটো বাধ্যতামূলক কৰিছিলোঁ কিন্তু আমি দেখিবলৈ পাইছোঁ যে বহু সংখ্যক এনেকুৱা ব্যৱসায় প্ৰতিষ্ঠান তথা উদ্যোগীয়ে অসমীয়া ভাষাটো তেখেতলোকে নামফলকত লিখিবলৈ তেখেতলোকে কিবা অসুবিধা পোৱা যেন এটা আমি দেখিবলৈ পাইছোঁ গতিকে আমাৰ যি সময়সীমা সেই সময়সীমা ইতিমধ্যে অতিক্ৰম হৈছে আৰু গতিকে আমি মৰাণৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় দল সংগঠনে আমি যিবিলাকত অসমীয়া ভাষা তেখেতলোকে লিপিবদ্ধ কৰা নাই সেইবিলাকত আমি ইংৰাজী ভাষাত আমি দেখিব পাইছোঁ গতিকে আমি সেইখিনি কলা ৰঙে মহাৰি দিছোঁ আৰু এটা কথা আমি সদৌ টাই আহোম ছাত্ৰ তথা মৰাণৰ জাতীয় জনগোষ্ঠীয় সংগঠনে আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে অসমত থাকি অসমৰ বায়ু পানী সেৱন কৰি অসমীয়া ভাষাটো তেখেতলোকে ক'বলৈ নজনাটো বা লিখিবলৈ টান পোৱাটো এইটো বৰ লাজৰ কথা হৈছে গতিকে আমি সকলো ব্যৱসায় প্ৰতিষ্ঠানকে আমি অনুৰোধ জনাইছোঁ যে অসমত থাকি অসমীয়া ভাষাটো আচলতে লিপিবদ্ধ কৰিবলৈ এইটো আপোনালোকে এটা দায়িত্ব বুলি তেখেতলোকে সকলোৱে ল'ব লাগে আৰু এটা কথা ক'ব বিচাৰিছোঁ যে এইখিনি ক্ষেত্ৰতে অকল অসমীয়া ভাষাটো আমাৰ নামফলকত লিখাটোৱে ডাঙৰ কথা নহয় কিন্তু এই কথাটো আমি ৰাজহুৱাত আৰু এই কথাটো আলোচনা কৰিছিলোঁ যে বহু এনেধৰণৰ আমাৰ বণিক গোষ্ঠী ব্যৱসায় প্ৰতিষ্ঠান আছে য'ত নেকি তেখেতলোকৰ যিবিলাক আমাৰ মেনেজাৰ আছে তেখেতলোকে কিন্তু অসমীয়া ভাষাটো ক'ব নোৱাৰে গতিকে এইখিনি ক্ষেত্ৰত বহুখিনি অসুবিধা হয় গাঁৱৰ পৰা যিবিলাক আমাৰ গ্ৰাহক আহে সেই গ্ৰাহকবিলাকে হয়তো হিন্দী ভাষা শুদ্ধকৈ ক'ব নোৱাৰে বা এইখিনি ক্ষেত্ৰত কিন্তু বহুখিনি অসুবিধা হয় গতিকে সেইসকলকো আমি অনুৰোধ জনাব বিচাৰিছোঁ যে তেখেতলোকে স্পষ্টকৈ অসমীয়া ভাষা যাতে ক'ব পৰা তেনেধৰণৰ ব্যক্তি তেখেতলোকে ৰাখিব লাগে যাতে কোনো ধৰণৰ অসুবিধা নহয় আৰু অসমত থাকিলে অসমীয়া ভাষাটো তেখেতলোকে ক'বই লাগিব নহ'লে কিন্তু এইখিনি ক্ষেত্ৰত কিন্তু আমি এই তীব্ৰ বিৰোধিতা আমি কৰিবলৈ আমি বাধ্য হ'ম পাঁচদিন আমি সময়সীমা দিছিলোঁ মৰাণত যিখিনি ব্যৱসায় আছে সেই সকলো ব্যৱসায়ে যাতে যিসমূহ দোকানত ফলকবোৰ ইংলিছত লিখা আছে তেখেতসকলে যাতে অসমীয়াত লিখক কিন্তু আমি পাঁচদিন উকলি গ'ল উকলি যোৱাৰ পিছতো আমি কিন্তু এই পৰ্যন্ত আমি এই ব্যৱসায়ীসকলক আমি দেখি নাপালোঁ যে তেখেতসকলে অসমীয়া ভাষাটো তেওঁলোকে নিলিখিলে অতি দুৰ্ভাগ্যজনক কথা অসমত থাকি অসমৰ দেশ জাতি বায়ু পানী খাই তেখেতসকলে ডাঙৰ দীঘল হৈ অসমত তেখেতসকল আছে অসমত ব্যৱসায় কৰিছে অসমত দোকানদাৰী তেখেতসকলে কৰিছে তাত সত্ত্বেও তেখেতসকলে দোকানখনৰ ওপৰত তেওঁলোকৰ নাম ফলসমূহ অসমত কিয় অসমীয়াত কিয় তেখেতসকলে লিখিব পৰা নাই গতিকে আমি এই ক্ষেত্ৰত আজি এই কাৰ্যসূচীৰ পৰা আমি সকীয়াই দিব বিচাৰিছোঁ অনাগত দিনত যদি মৰাণ অঞ্চলত মৰাণ মামৰা আৰু মৰাণত যদি আমি কোনো ব্যৱসায় দোকানৰ ওপৰত যদি আমি ফলকসমূহ অসমীয়াত নেদেখোঁ তেখেত তেতিয়াহ'লে কিন্তু আমি জাতি জনগোষ্ঠী যি সংগঠনে আন্দোলন আৰম্ভ কৰিছোঁ এই আন্দোলন কিন্তু আমি অবিৰতভাৱে চলাই যাবলৈ বাধ্য হ'ম সোতৰটাকৈ জাতীয় জনগোষ্ঠীয় সংগঠনৰ ঐক্য মঞ্চই মৰাণত বিশেষকৈ যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানৰ আগফালে এই ফলকখন আছে অসমীয়াত লিখা নাই আমি এটা সময়সীমা বান্ধি দিছিলোঁ সাতদিনৰ তেওঁলোকে সাতদিনৰ ভিতৰত কোনেও অসমীয়াত বহুতো লিখা আমি পৰিলক্ষিত আমাৰ হোৱা নাই সেইবাবে আমাৰ এটা অনুভৱ হয় তেওঁলোক অসমীয়া নহয় নেকি অসমত থাকি যেতিয়া তেওঁলোকে অসমীয়া শব্দটো ক'ব নোৱাৰে অসম বা অহম অহম কৈ থাকে এনেকুৱা আমি বহুতো ব্যৱসায়ী আমি দেখিছোঁ আমি স্পষ্ট কৰি দিছোঁ যেতিয়ালৈকে আপোনালোকে অসম বুলি শব্দটো উচ্চাৰণ কৰিব নোৱাৰিব তেতিয়ালৈকে কিন্তু আপোনালোকক মাফ কৰি দিয়া নহ'ব আৰু এটা কথা স্পষ্ট কৰি দিছোঁ আপোনালোকে আজি আমি যি আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ এই কাৰ্যসূচীৰ পিছতো যদি আপোনালোকে ফলকসমূহত যদি অসমীয়াৰ শব্দ যদি ইয়াত নিলিখে তেতিয়াহ'লে কিন্তু জংগী আন্দোলন হ'ব তাৰ বাবে ব্যৱসায় প্ৰতিষ্ঠানসকলে দায়ী হ'ব এই কথাটো আমি স্পষ্ট কৰি দিছোঁ আৰু আমি প্ৰশাসনকো দাবী জনাইছোঁ চৰাইদেউত যেতিয়া ডি চি মহোদয়ে সকলো ব্যৱসায় প্ৰতিষ্ঠানৰ অসমীয়া লিখিবলৈ বাধ্যতামূলক কৰিছে তেনে ক্ষেত্ৰত মৰাণ আৰু মাহমৰা ৰাজহচক্ৰ বিষয়েও এই বিষয়টোত গুৰুত্ব সহকাৰে ল'ব লাগিব যদি গুৰুত্ব সহকাৰে নলয় তেতিয়াহ'লে কিবা যদি অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় তাৰ বাবে সম্পূৰ্ণৰূপে ৰাজহচক্ৰ বিষয়া হ'ব এই কথা কিন্তু আমি এই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি স্পষ্ট আমি কৈ দিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ